নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা হাইলাকান্দিত ফুলখালীয়েকে প্ৰাণ ললে ভিনীয়েকৰ হাইলাকান্দি জিলাৰ বৰুণচেৰা গাঁৱত লোভাৰকক হত্যাকাণ্ড সংঘটিত হৈছে নিহত লোকজন বিস্ফুৰি আৰক্ষীয়ে মূল হত্যাকাৰীৰ লগত গ্ৰেপ্তাৰ কৰিছে আন দুই অভিযুক্তক গোলপাৰা নিচামুক্তি কেন্দ্ৰৰ যুৱকৰ ৰহস্যজনক মৃত্যু জিলাখনৰ গুড হেল্থ নিচামুক্তি কেন্দ্ৰত সংঘটিত হৈছে ঘটনা যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ মাজুলীৰ ৰঙাচাহী মইজোৰা গাঁৱত শিক্ষয়িত্ৰীৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকী ৰীতা পামিকাম হাত ভৰি কাপোৰেৰে বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ ঘটনা সন্দৰ্ভত মাজুলী ফুলনি আৰক্ষীৰ তদন্ত চামগুৰি এক নং চিমনা বস্তিত চাঞ্চল্যকৰ হত্যাকাণ্ড ঘৰৰ ভিতৰত মৃত অৱস্থাত উদ্ধাৰ হৈছে পত্নী আৰু একেটা ঘৰতে মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছে স্বামী দুয়োৰে মাজত কাজিয়াৰ পৰিণতিতে ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰিছে ওচৰ চুবুৰীয়া মৃত মহিলাগৰাকী মীনা গড় মহিলাৰ হত্যাকাণ্ডক লৈ জুৰিয়াত চাঞ্চল্য জুৰিয়াৰ মাহগুৰি গাঁৱত সংঘটিত হৈছে এই ঘটনাটো স্বামী পৰিয়ালৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ আৰক্ষী জালত মহিলাগৰাকী স্বামী আকু উদ্দিন সহ কেইবাগৰাকীও লোক ৰহাৰ চাপৰ মুখত পথৰ কাষত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃতদেহৰ কাষতে উদ্ধাৰ হৈছে এখন স্কুটি মৃত যুৱকজন আমছৈ পশু চিকিৎসা বিভাগৰ ক্ষেত্ৰ সহায়ক কৌশিক বৰুৱা বঙাইগাঁৱৰ কাহিডোবা কাণ্ডক লৈ অব্যাহত আছে চি আই ডিৰ তদন্ত নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰি গুৱাহাটীৰ পৰা যোৱা চি আই ডিৰ ছয়জনীয়া দলে বুধবাৰে দুৰ্বৃত্তৰ গুলীত নিহত হৈছিল পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাস তিনিচুকীয়াত এম বি এ ছাত্ৰক মাৰপিট কৰিছে আৰক্ষীয়ে নিশা ৰাজপথত সুৰামত্ত হৈ লেখাপানী আৰক্ষীক গুণ্ডাগাৰী চলোৱাৰ অভিযোগ কৰিছে পথৰ কাষতে ৰৈ থকা এখন ফৰ্চুনাৰ আৰোহী আছিল ছাত্ৰজন ঘটনাৰ বিৰুদ্ধে পৰিয়ালৰ এজাহাৰ তিনিচুকীয়া লেখাপানী আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি ছাত্ৰক প্ৰহাৰ কৰা ঘটনাক লৈ দল সংগঠনৰ নেতৃত্বত ক্ষুদ্ধ ৰাইজে ঘেৰাও কৰিছে আৰক্ষী থানা দোষী আৰক্ষীক শাস্তিৰ দাবী প্ৰতিবাদকাৰী তিনিচুকীয়া লেখাপানী ঘটনাক লৈ প্ৰতিক্ৰিয়া ডিজিপি জি পি সিঙৰ ঘটনাত অভিযুক্ত আৰক্ষীক নিলম্বন কৰিবলৈ তিনিচুকীয়া এছ পিলৈ নিৰ্দেশনা ডিজিপি ঘটনাক লৈ উদ্বিগ্ন আৰক্ষী সঞ্চালক প্ৰধান বৰ্ষীয়ান ৰাজনীতিক লালকৃষ্ণ আদবানী অসুস্থ দিল্লীৰ এইমছত ভৰ্তি কৰোৱা হৈছে বিজেপি পিতামহ 94 বছৰীয়া লালকৃষ্ণ আদবানীক বৰ্তমান স্বাস্থ্যৰ অৱস্থাৰ সুস্থি বুলি জনাইছে চিকিৎসকে এ পি এছ চি কেলেংকাৰীক লৈ এছ আই টিৰ তদন্ত অব্যাহত ডি এছ পি উপেন কলিতাক এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ দায়িত্ব পূৰ্বৰ তদন্তকাৰী বিষয়া প্ৰতীক থুবেৰ তদন্তৰ গাফিলতিক লৈ অসন্তুষ্ট হৈছিল উচ্চ ন্যায়ালয় সোণাপুৰত আইচক্ৰীমৰ নামত বৰবিহৰ বজাৰ সোণাপুৰৰ বাৰঘৰীয়াৰ আইচক্ৰীম ফেক্টৰীত দণ্ডাধীশৰ অভিযান কদৰ্যময় পৰিৱেশত ফেক্টৰীত প্ৰস্তুত কৰা হৈছিল আইচক্ৰীম 2014 চনত উকলিছিল আইচক্ৰীম ফেক্টৰীৰ অনুজ্ঞাপত্ৰৰ ম্যাদ দুধনৈ দৰংগিৰীৰ কাছা দলত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে এজন ট্ৰাকৰ সৈতে হোৱা মুখামুখি সংঘৰ্ষত তাতে মৃত্যু হৈছে বাইক আৰোহী জানু ৰাভাৰ মৃত যুৱকজনৰ ঘৰ দৰংগিৰীৰ কামাৰপাৰাত মহানগৰীৰ ভঙাগড়ত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ডিভাইডাৰত খুন্দা তীব্ৰবেগী মেক্সিমো বাহনখনৰ কথমিক প্ৰাণ ৰক্ষা পৰিছে বাহনখনৰ 5জন আৰোহী দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে চালকজনে কেবিনেট বৈঠকক লৈ উথপথপ নলবাৰী নলবাৰী জিলা আয়ুক্ত কাৰ্যালয়ত কেবিনেট বৈঠক এদিনৰ বাবে মিনি ডিস্কৰ পৰিণত হৈছে নলবাৰী কেবিনেট বৈঠকৰ পাছতে বৰপেটালৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ভাৰত বাংলাদেশ সীমান্তত বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছে এজন বি এছ এফ জোৱান নিহত জোৱানজন মেঘালয়ৰ গাৰু পাহাৰ জিলাৰ 1নং বেটেলিয়নৰ উপ পৰিদৰ্শক ৰাজীৱ সিং কৰ্তব্যৰত অৱস্থাতে জোৱানজনৰ ওপৰত আক্ৰমণ কৰিছিল বন্য হস্তীয়ে এপহেকে প্ৰকাশ নেপালে কয়দী শৈলজা বৰগোহাঁইৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত মৃত্যু হৈছিল কয়দীজনৰ পুনৰ আন্দোলনৰ হুংকাৰ 2নং গন্ধিয়া পুৰণি গাঁওবাসীৰ পূৰ্বৰ পত্নীয়ে তৰা গাৰ্হস্থ্য হিংসাৰ গোচৰত কাৰাবন্দী হৈছিল শৈলজা জামিন লাভৰ পিছতে পৰিয়ালে নিবলৈ আহি মৃত অৱস্থাত পাইছিল লোকজনক শৈলজাৰ 2 সন্তানৰ ভৱিষ্যতক লৈ অসহায় পৰিয়ালটো ধুবুৰী গৌৰীপুৰ আৰক্ষী জালত নকল ফোনসহ এজন গৌৰীপুৰৰ ডাংৰিচৰ গাঁৱত আৰক্ষীয়ে নকল ফোনসহ গ্ৰেপ্তাৰ কৰিছে লোকজনক ধৃত লোকজন ডাংৰিচৰা গাঁৱৰ আলী হুছেইন অভিযানকালত গাঁওখনত জব্দ হৈছে নকল ফোন প্ৰস্তুত কৰা বিভিন্ন সা সঁজুলি পুৱাই প্ৰতিবাদমুখৰ নুমলীগড়ৰ চাহ বাগিচা মালবাহী বাহনত বিপদ সংকুলভাৱে শ্ৰমিক কঢ়িওৱাক লৈ ক্ষোভ চাহ মজদুৰ সংঘৰ এন আৰ এলৰ একাংশ ঠিকাধাৰী প্ৰতিষ্ঠান আৰু চাহ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে সাব্যস্ত প্ৰতিবাদ প্ৰতিবাদমুখৰ শিৱসাগৰ জিলা পৰিবহণ বিষয়ৰ কাৰ্যালয়ত কেইবা শতাধিক টেম্পু মেজিক চালকে ঘেৰাও কৰিছে কাৰ্যালয়টো ই ৰিক্সা চালকৰ সন্ত্ৰাস নিয়ন্ত্ৰণ কৰাৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ কামৰূপৰ চাংচাৰীত আদৰ্শ বিদ্যালয়ৰ গৃহ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে চাংচাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় চাংচাৰী বালিকা বিদ্যালয়ৰ গৃহ নিৰ্মাণৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত দিনে নিশাই মৰঙী মজাৰ বকিয়াল কালিয়নী ৰংবং লেটেকুজান ধলাগিৰি আদি অঞ্চলত বন্য হস্তীৰ উপদ্ৰৱ হাতীৰ জাকক খেদি পঠোৱাৰ চেষ্টা আতংকিত ৰাইজৰ
কলিয়াবৰ অব্যাহত বন্যহস্তী উপদ্রব কলিয়াবৰ সোনাৰী বাগানত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে ঘৰ খাই শেষ কৰিলে ঘৰৰ সামগ্ৰী দুসপ্তাহ পূৰ্বে বন্যহস্তীয়ে ক্ষতি সাধন কৰিছিল পৰিয়ালটোৰ ঘৰ আজিও সন্ধান নলাল শিৱসাগৰৰ পৰা নিৰ্দিষ্ট এগৰাকী যুৱতী আৰু দুই নাবালিকাৰ টেক্সি মথাডঙাৰ পৰা চাৰিজনৰ পৰা সন্ধানহীন হৈ আছে চুম্পী গৰাই নামৰ যুৱতীগৰাকী আমোলাপট্টিৰ পৰা নিৰুদ্দেশ হৈছে দুই ভগ্নী ডিব্ৰুগড় মাটিয়াখানাৰ পৰা সন্ধানহীন এজন যুৱক সন্ধানহীন যুৱকজন লোহালীৰ যুৱ জয়ন্ত গগৈ বুলি জানিব পৰা গৈছে দেওবাৰে দুলীয়াজানত কাম কৰিবলৈ গৈ সন্ধানহীন হৈ আছিল যুৱকজন ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত ধেমাজি বজাৰৰ নিয়ন্ত্ৰণ নাই জিলা প্ৰশাসনৰ অহাৰ হল মুখ্যমন্ত্ৰী টাস্কফৰ্চ গঠনৰ নিৰ্দেশ হুৰা হুৰে বাঢ়িছে শাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম অসহায় সৰ্বসাধাৰণ লোক শিৱসাগৰৰ হালুৱাটিঙত বাৰ্মি চুপাৰি ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে জব্দ কৰা বাৰ্মি চুপাৰিৰ মূল্য প্ৰায় 40 লাখ টকা আৰক্ষী জালত ট্ৰাকখনৰ চালক ছাদ্দাম হুছেইন আৰু হাফিজুৰ আলী নাগালেণ্ডত তুলিৰ পৰা সৰবৰাহ কৰিছিল বাৰ্মি চুপাৰি বানে ধোৱা কামপুৰত পুনৰ আন এক দুৰ্যোগ সম্পূৰ্ণৰূপে খহি গৈছে কামৰূপৰ বৰচুঙৰ নিৰ্মীয়মান অৱস্থা থকা 6 কোটি টকীয়া জলসম্পদ বিভাগৰ শিলপান আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ বিপদে লগ নেৰা হৈছে কামপুৰবাসীক গাখীৰ ঢালি পূজা অৰ্চনাৰে ৰাংজালি কপিলি শান্ত কৰাৰ চেষ্টা কৰিছে নৈপৰীয়া ৰাইজে চৰকাৰ আৰু জনপ্ৰতিনিধিৰ ওপৰত আস্থা হেৰুৱাই এতিয়া নেদেখাজনে সেই ভৰসা হৈ পৰিছে নৈপৰীয়া লোকৰ চিপাজাৰৰ প্ৰলয়ংকাৰী বানৰ পিছত সৰ্বশান্ত হৈছে বহু কৃষক বানে নষ্ট কৰিলে বিঘাই বিঘাই শালি ধানৰ কঠীয়া পাচলিৰ খেতিৰ লগতে পাণ খেতি পাথৰঘাট ৰাজচক্ৰ অন্তৰ্গত কাহিতলীত কৃষিজীৱী ৰাইজৰ হাহাকাৰ মন্ত্ৰী নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ পিছতে মাজুলীৰ বৰবালিত ব্যাপক গৰাখহনীয়া দৈনিক নদীৰ বুকুত জাহ গৈছে বিঘাই বিঘাই কৃষিভূমি স্থায়ী সুৰক্ষা প্ৰদানৰ দাবীত প্ৰতিবাদত নামিছে খহনীয়াগ্ৰস্ত মৰিয়নী জাজি নদীৰ গৰাখহনীয়াই ধাৰণ কৰিছে তীব্ৰ ৰূপ নদীৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে চেলেংহাট বাইলুং গাঁৱৰ পৰা হাতীমুৰীয়া গাঁও পৰ্যন্ত দেখা দুৰালি সংযোগী লোক নিৰ্মাণ বিভাগৰ অধীনৰ মূল পথটো কলিয়াবৰ হাতীমুৰাত নৱনিৰ্মিত কলঙৰ চুইচ গেটত কাৰিকৰী বিসংগতি চুইচ গেটৰ জলদুৱাৰ মুকলি নকৰাকৈ জলদুৱাৰৰ ওপৰেদি এতিয়া কলঙলৈ বৈছে ব্ৰহ্মপুত্ৰৰ পানী বিপদৰ আশংকাত ভুগিছে নৈপৰীয়া ৰাইজ মাজুলীৰ কোলামোৱাটো সোৱণশিৰি নদীৰ ভয়াৱহ খহনীয়া খহনীয়াত এতিয়া জাহ গৈছে বিঘাই বিঘাই কৃষিভূমি ঘৰ পেটি এৰি এটুকুৰা সুৰক্ষিত স্থান বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে খহনীয়াগ্ৰস্ত সোণাপুৰৰ পৰা জাগীৰোডৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথছোৱাই হৈছে বিধ্বস্ত ৰূপ কানহাৰ নাইতে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁতৰ বাবে সঘনাই সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা উত্তৰ গুৱাহাটী কৃত্ৰিম বানমুক্ত কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে নীৰৱ লোক নিৰ্মাণ বিভাগ লোক নিৰ্মাণ বিভাগে সুব্যৱস্থা নকৰিলে নলা নৰ্দমাৰ আজিও কৃত্ৰিম বানৰ কবলত ৰহঢলাৰ উদ্দেশ্যৰ অঞ্চলৰ বাট পথ কৃত্ৰিম বানৰ কবলত সমগ্ৰ ডিব্ৰুগড় চহৰ নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন ডিব্ৰুগড় চহৰ কৃত্ৰিম বানৰ বাবে প্ৰান্তে প্ৰান্তে হাহাকাৰ পৰিস্থিতি ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা কৃত্ৰিম বানে জুৰুলা কৰিছে শিৱসাগৰবাসীক এজাক মুখলধাৰ বৰষুণৰ পিছতে শিৱসাগৰ চহৰৰ কেইবাটাও অঞ্চল ডুব গৈছে এতিয়া কৃত্ৰিম বানত অ এন জি চি কলনী লক্ষীনগৰ ফুকন নগৰত কৃত্ৰিম বান অসমৰ বান সমস্যাক লৈ সৰব বিধায়ক অখিল গগৈ বিজেপি চৰকাৰে বানমুক্ত অসম গঢ়াৰ ব্যৰ্থ হোৱাৰ অভিযোগ বিধায়কজনৰ বান সমস্যাক লৈ বিজেপিয়ে ভোটৰ অংশত ব্যৱহাৰ কৰাৰ অভিযোগ অখিল গগৈ ড্ৰাগছৰ বেহা চলাই ডিগবৈত আৰক্ষীৰ জালত দম্পতি ডিগবৈৰ 3 নং গোলাইত আৰক্ষীৰ অভিযানত 10টা ছাপনৰ বাকচত জব্দ হৈছে 3 লাখ টকাৰ ড্ৰাগছ ড্ৰাগছ সৰবৰাহৰ গোচৰত কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল ধৃত বিমান তালুকদাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টি ৰঙিয়াত উন্নয়নৰ পপুলা স্বৰূপ বিধায়কৰ ওপৰত আস্থা হেৰুৱাই পথ মেৰামতি কৰিবলৈ ওলাই আহিল গড়ৰ ভিতৰৰ ৰাইজ মেৰামতি কৰিলে বালাগাঁও তুলসীবাৰী সংযোগী পথ 1995 চনৰ পৰা বন্ধ হৈ আছে জাগীৰোডস্থিত সদৌ পলিটিক্স কুটাকল বিগত প্ৰায় 29 বছৰে নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত 411 গৰাকী কৰ্মচাৰীৰ তথৈবচ অৱস্থা অৰ্থৰ অভাৱত বিনা চিকিৎসাই মৃত্যু হৈছে কলটোৰ প্ৰায় 100 কৰ্মচাৰীৰ শ্বেয়াৰ বজাৰত নতুন অভিলেখ সৰ্বকালৰ সৰ্বোচ্চ স্তৰ স্পৰ্শ কৰিলে নিফটিয়ে প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক 24,000 অতিক্ৰম কৰিলে নিফটিয়ে 79,000 অতিক্ৰম কৰিলে চেনছেক্সে অষ্টাদশ লোকসভা অধিৱেশনৰ বৃহস্পতিবাৰৰ দ্বিতীয়টো দিন বৃহস্পতিবাৰৰ পৰা লোকসভা আৰু ৰাজ্যসভাৰ প্ৰথমখন অধিৱেশন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণৰ পিছতে সংসদৰ দুয়োখন সদনত ধন্যবাদ সূচক প্ৰস্তাৱ 6টা ঘোঁৰাৰ বাগীত উঠি চেণ্ট্ৰেল হললৈ আহিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ৰাষ্ট্ৰপতি ভৱনৰ পৰা অশ্বাৰোহী সৈন্যই এস্কৰ্ট দি চেণ্ট্ৰেল হললৈ আদৰি আনে ৰাষ্ট্ৰপতিগৰাকীক প্ৰথমবাৰৰ বাবে চেণ্ট্ৰেল হললৈ সমদল কৰি অনা হল দেশৰ পবিত্ৰ ৰাজদণ্ড চেংগল ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰল প্ৰধানমন্ত্ৰী মোদী উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ লোকসভাৰ অধ্যক্ষ ওম বিৰলাকে ধৰি বিৰোধী দলৰ সকলো নেতা
নতুন সংসদ ভবন উদ্বোধনৰ দিনা তামিলনাডুৰ পৰা অনা চেংগল পুৰোহিতসকলে প্ৰদান কৰিছিল প্ৰধানমন্ত্ৰী মোদীক। ন্যায় আৰু সুশাসন মূল্যবোধৰ প্ৰতীকৰূপে গণ্য কৰা হয় এই ৰাজদণ্ডক। 1947 চনৰ ভাৰতৰ স্বাধীনতা লাভৰ এদিন পূৰ্বে জৱাহৰলাল নেহৰুক দিছিল এই ৰাজদণ্ডক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন লোকসভা অধিৱেশনৰ প্ৰথম ভাষণতে 1975 চনত জাৰি কৰা জৰুৰীকালীন অৱস্থাক লৈ ৰাষ্ট্ৰপতিৰ ভাষণ। ৰাষ্ট্ৰপতিৰ ভাষণত নীট আৰু নেট পৰীক্ষাৰ বিসংগতি প্ৰসংগ, প্ৰশ্নকাকত ফালিলৰ দৰে সমস্যা সমাধানৰ বাবে ৰাজনীতিৰ ঊৰ্ধত গৈ সমাধানৰ পথ বিচাৰিব লাগিব বুলি মন্তব্য কৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। সংসদৰ গ্ৰীষ্মকালীন অধিৱেশনৰ প্ৰথমটো দিনতে বিৰোধী হুলস্থুল। কৃষকৰ সমস্যাকে ধৰি মহাৰাষ্ট্ৰৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত মহাবিকাশ আঘাৰীৰ নেতাসকলৰ প্ৰতিবাদ অধিৱেশন আৰম্ভ হোৱাৰ পিছতে সাব্যস্ত কৰিছে প্ৰতিবাদ। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণ বৰ্জন কৰিলে আম আদমী পাৰ্টীয়ে। লোকসভা আৰু ৰাজ্যসভাৰ যৌথ অধিৱেশনত ৰাষ্ট্ৰপতি ভাষণৰ সময়ত উপস্থিত নাথাকিল আপৰ এজনো সাংসদ। দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ প্ৰতিষ্ঠাপক অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ প্ৰতিবাদ আপৰ সাংসদৰ। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ৰীণা কাকতি গগৈৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰিয়ান পৰাগক লৈ আনন্দ উল্লাস অব্যাহত আছে ৰাজ্য। কিশোৰ ক্ৰিকেটাৰৰ মাজতো ৰিয়ানক লৈ প্ৰবল উৎসাহ। একেদৰে টীম ইণ্ডিয়াত ৰিয়ানৰ স্থানক লৈ আৱেগিক মুহূৰ্তত পিতৃ পৰাগ দাস। এই ফটো দুখনে বহু কথাই কৈ গৈছে। ৰিয়ানৰ পেডত টীম ইণ্ডিয়াৰ নীলা ৰং সানি দিছে পিতৃ পৰাগ দাসে। পৰাগ দাস নিজে আছিল এগৰাকী ক্ৰিকেটাৰ, কিন্তু আন বহুতৰ দৰেই পৰাগ দাসৰো টীম ইণ্ডিয়াৰ নীলা জাৰ্চি পিন্ধাৰ সপোন পূৰণ নহ'ল। সেয়ে পুত্ৰ ৰিয়ানে ভাৰতীয় দলত স্থান পোৱাৰ পিছতে পুত্ৰ ৰিয়ানৰ পেডত এনেদৰেই গৌৰৱেৰে নীলা ৰং স্প্ৰে কৰি দিছে আৱেগিক পিতৃগৰাকীয়ে। ইপিনে নগাঁৱৰ বৰহমপুৰত ৰিয়ানক লৈ আনন্দ উল্লাসৰ পৰিৱেশ। বৰহমপুৰৰ নৱনিৰ্মিত শ্বহীদ থকীসুত ক্ৰীড়া প্ৰকল্পত ক্ৰিকেটৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা নৱপ্ৰজন্মৰ ক্ৰিকেট খেলুৱৈসকলৰ মাজত পৰিলক্ষিত হ'ল ব্যাপক উৎসাহ। হাতে হাতে ৰিয়ানৰ ফটো পোষ্টাৰ লৈ ৰিয়ান পৰাক হিপ হপ হুৰে ধ্বনিৰে মুখৰিত কৰি তুলিলে সমগ্ৰ ষ্টেডিয়াম। আজি যিটো খবৰ কালিয়ে পালোঁ, পাই পেলাই নিজে ইমান ফূৰ্তি লাগিছে, কি কৰিম কি নকৰিম লাগিছিল। তাৰপিছত আজি ৰাতিপুৱা মই ৰিয়ানৰ দেউতাকৰ লগত কথা পাতিছোঁ, তেওঁ হেৰি কৰি কৈছে, সদায় তেওঁ মোক সদায় কয় বোলে আপোনাৰ লৰা কয়। তেতিয়া মই যেতিয়া হেৰিত আছিলোঁ আগতে এই ছিলেকশ্যন কেম্পবোৰত হেৰি কৰোঁ, ৰিয়ান বহুতবাৰ পাইছোঁ মই তাকতো তেতিয়া 5 বছৰ 6 বছৰ হ'ব নেকি, এই নেহৰু ষ্টেডিয়ামত যায় চাপৰ সৰুকৈ ল'ৰা এটা, তেতিয়াৰ পৰা খেলে ৰিয়ানে। নাই তেতিয়া ভবা নাই, কিন্তু পিছত যেতিয়া দেখিলোঁ তেতিয়া মানুহে সোধে যে কোনোবাই খেলিব, আমাৰ ইয়াৰ পৰা নেখেলে নেকি কোনো, দেই অসমৰ পৰা নেখেলে নেকি। তেতিয়া মই কৈছিলোঁ খেলিলে এটা ল'ৰাই হয়তো খেলিব পাৰে, ৰিয়ান পৰাই খেলিব পাৰে। আমি যথেষ্ট আনন্দিত, আমি এইখিনিতে ক'ব লাগিব অসম ক্ৰিকেট সন্থাৰ যথেষ্ট অৱদান আছে ৰিয়ান পৰাগৰ উত্তৰণৰ ক্ষেত্ৰত। ৰিয়ান পৰাগে যিটো কৰি দেখুৱালে ইমান বছৰৰ অন্তত, প্ৰায় 70 দশকৰ অন্তত, যে আমি এজন ভাৰতীয় দলত, মূল দলত এজন অসমীয়া খেলুৱৈ পালোঁ, তাৰ কাৰণে আমি অতিশয় গৌৰৱান্বিত। আমি এই ক্ষেত্ৰত ৰিয়ান পৰাগৰ পিতৃ মাতৃ তথা পৰিয়ালৰ সকলোকে আমি অভিনন্দন জনাইছোঁ, ৰিয়ান পৰাগলৈ আমি শুভেচ্ছা জনাইছোঁ। লগতে ষ্টেডিয়ামখনত ব্ৰহ্মপুত্ৰ স্পৰ্টছ এছ'চিয়েশ্যনে অভিনন্দন সভাৰো আয়োজন কৰে। জিম্বাবৱেৰ সৈতে হ'বলগীয়া আগন্তুক টি20 শৃংখলাৰ বাবে ৰিয়ান পৰাগলৈ সকলোৱে যাচিলে অলেখ শুভেচ্ছা। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল। নেৰানেপেৰা বৰষুণৰ বাবে নেপালত ভয়ংকৰ ভূমিস্খলন। দেশখনত বুধবাৰৰ পৰা হোৱা ভূমিস্খলনত এই পৰ্যায়ত 14 জন লোকৰ মৃত্যু হৈছে। বিগত 17 দিনত নেপালত সৰ্বমুঠ 28 জন লোকৰ প্ৰাণহানি, উদ্ধাৰ অভিযান অব্যাহত।
ভূমিস্খলনৰ সমান্তৰালকৈ বানৰ তাণ্ডৱৰ সৃষ্টি কৰিছে পাহাৰীয়া ৰাষ্ট্ৰ নেপালত হিমালয়ৰ গাতে লাগি থকা নেপালত বৰষুণৰ ফলত উফন্দি উঠিছে কেইবাখনো নৈ জলপৃষ্ঠ বিগত চৌব্বিছ ঘণ্টাত নেপালত ভয়ংকৰ ৰূপ লৈছে বান ভূমিস্খলন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক বন্ধু বুলি অভিহিত কৰিলে অখিল গগৈয়ে লোকসভাৰ নিৰ্বাচনত কৰিমগঞ্জৰ বিজেপিয়ে এ আই ডি এফৰ ভোট লৈ জয়ী হোৱা বুলি মন্তব্য অখিল গগৈ বিজেপিৰ বিৰুদ্ধে সাম্প্ৰদায়িক ৰাজনীতি অভিযোগ বিধায়ক অখিল গগৈৰ বিজেপি চৰকাৰে এইবাৰ অম্বুবাচী মেলা সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰা বুলিও কটাক্ষ কৰে অখিল গগৈ টি টুৱেণ্টি বিশ্বকাপৰ মেগা ছেমি ফাইনেলত টীম ইণ্ডিয়া বনাম ইংলেণ্ড নিশা আঠ বজাত গায়ানত অনুষ্ঠিত হ'বলগীয়া ছেমি ফাইনেলক লৈ উৎকণ্ঠিত ক্ৰিকেট প্ৰেমী দুহেজাৰ বাইছৰ টি টুৱেণ্টি বিশ্বকাপৰ ছেমিত পৰাজয় পুতক খুলিবলৈ মৰণ পঞ্জুজ দিবলৈ সাজু মেন ইন ব্লু টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ দক্ষিণ আফ্ৰিকাৰ ন উইকেটত আফগানিস্তানক পৰাস্ত কৰি টি টুৱেণ্টি ফাইনেলত প্ৰৱেশ কৰিলে দক্ষিণ আফ্ৰিকাই প্ৰথমখন ছেমি ফাইনেলত দক্ষিণ আফ্ৰিকাৰ বলিং বিক্ৰমত ধৰা হাই হ'ল আফগানিস্তান কৃষি কৰ্মত ব্যস্ত জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ মৰাণৰ সমীপৰ মাহমৰা সমষ্টিৰ মানিকী বুঢ়াগোহাঁই বাৰী গাঁৱৰ পথাৰত নিজে পাৱাৰ টিলাৰ চলাই কঠীয়া সিঁচিলে কুসুম কৈলাশে একবিংশ শতিকাটো আদিম মানৱৰ দৰে বসবাস এটা দৰিদ্ৰ পৰিয়ালৰ চৰকাৰী আঁচনিয়ে ঢুকি নাপালে ওদালগুৰি জিলাৰ দুই নম্বৰ বামুনজলি গাঁৱৰ সুমিত্ৰা তাহি নামৰ মহিলাগৰাকীক আধৰুৱা হৈ ৰৈ চৰকাৰী ঘৰৰ নিৰ্মাণ কাৰ্য জাক জাক বগলীৰ কলৰবত মুখৰিত বৰমা বাক্সা জিলাৰ বৰমা পূব চকৰ বাহনীত আশ্ৰয় লৈছে জাক জাক বগলীয়ে জাক জাক বগলীয়ে দৃষ্টিৰ সৰিছে এতিয়া একত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰা বাটৰুৱাসকলৰ উৎকট গৰমত গছৰ ছাঁ জিৰণি অতিষ্ঠ ৰাইজৰ এশ আঠসত্তৰ বছৰীয়া কেইবাজোপা প্ৰকাণ্ড গছে আৱৰি আছে চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ খুমটাই চাহ বাগিচাৰ এটা পথ আৰু পথটোত অনবৰতে বলি থাকে মৃদুকতা গোৱালপাৰাত ভূত বাংলাত পৰিণত হৈছে স্বাস্থ্যখণ্ড হাবি জংঘলে আৱৰি ধৰিছে মৰণৈ খণ্ডৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ আৱাসগৃহটো চৰকাৰী আৱাসগৃহ নাই এতিয়া চিকিৎসক নাৰ্ছ স্বাস্থ্যকৰ্মী আৰু লগতে থকাৰ পৰিৱেশ মাজুলীত পৰ্যটন বিভাগৰ দুৰৱস্থা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে পৰিচালনা কৰিছে পৰ্যটন বিভাগৰ কাৰ্যালয় কাৰ্যালয়টোত নাই পৰ্যাপ্ত কৰ্মচাৰী একেজন বিষয়াকে কেইবাটাও দায়িত্ব দিছে বহুদিনৰ মূৰতহে কাৰ্যালয়টোলৈ আহে বিষয়াজন দুধনৈত জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি খেলপথাৰত নামিল যুৱতী মহিলাসকল দুধনৈ জখিলি পুৰণপাৰা গাঁৱৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হ'ল বিশেষ ফুটবল খেল বিবাহিত মহিলাৰ বিৰুদ্ধে খেল মৰাণত নামিল এতিয়া কিশোৰী আৰু যুৱতীসকল জামুগুৰিহাটত কৃষি কাৰ্যৰে একতাৰ নিদৰ্শন বিগত পঞ্চাছ বছৰ ধৰি সমূহীয়াভাৱে পথাৰত ভূই ৰুই আহিছে কেইবাখনো গাঁৱৰ ৰাইজে জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ মৰিখুটিৰ পথাৰত কৃষকৰ ব্যস্ততা বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব সদৌ তিৱা ছাত্ৰ সন্থা বিজেপি চৰকাৰে সকলো দিশৰ পৰা তিৱা জনগোষ্ঠীক বঞ্চনা কৰাৰ অভিযোগ সোণাপুৰত সংবাদমেল পাতি ক্ষোভ হোজাৰে ছাত্ৰ সংগঠনটোৱে মৰিয়নীত ৰাজপথত বিশ্ৰাম এজাক বন্যহস্তীত গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা হাতী আশ্ৰয় লৈছে ধুদৰ আলিত বন্যহস্তীৰ বাবে পথটোৰ দীৰ্ঘ সময় বন্ধ হৈ পৰিল যাতায়াত উত্তৰ গুৱাহাটীত কণ্ঠশিল্পী ভিতালী দাসক স্মৰণ উত্তৰ গুৱাহাটী সাংবাদিক কণ্ঠ উদ্যোগত আৰু কৃষ্ণা সংগীত বিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শিক্ষাৰ্থীৰ শৈক্ষিক ভৱিষ্যতক লৈ হেতালি খেলিছে অনুমতিবিহীন একাংশ ব্যক্তিগত শিক্ষানুষ্ঠানে দৰ্পণ নথকাৰ গইনা লৈ ৰঙিয়াত একাংশ চৰকাৰী শিক্ষানুষ্ঠানৰ অধ্যক্ষৰ সৈতে ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠানৰ মালিক পক্ষৰে বৃহৎ ধনৰ লেনদেনৰ অভিযোগ একাংশ চৰকাৰী বিদ্যালয়ৰ দৰ্পণ পৰ্টেলত অবৈধভাৱে ব্যক্তিগত শিক্ষাখণ্ডৰ শিক্ষাৰ্থীৰ নাম অন্তৰ্ভুক্ত কৰা হৈছে মঙলবাৰে অম্বুবাচী অন্ত পৰাৰ লগে লগে দৌলগোবিন্দ মন্দিৰৰ দুৱাৰ বুধবাৰে মুকলি কৰা হয় অম্বুবাচী উপলক্ষে বাইছ জুনৰ পৰা দৌলগোবিন্দ মন্দিৰৰ দুৱাৰ বন্ধ আছিল বুধবাৰে বৈদিক নীতি নিয়মেৰে পূজাৰীয়ে মন্দিৰৰ দুৱাৰ ভক্তৰ বাবে মুকলি কৰে ৰহাৰ আমচৈত বন বিভাগৰ জ্ঞাতসাৰে চলিছে অবৈধ শিলখনন আমচৈ শিৱকুণ্ড টঙীয়া ভিলেজত অবৈধভাৱে পাহাৰৰ শিল কাঠি ৰমৰমীয়া ব্যৱসায় চলাইছে একাংশ চোৰাং ব্যৱসায়ীয়ে বন বিভাগৰ চকুৰ সন্মুখতে অতি ৰহস্যজনকভাৱে দীৰ্ঘদিন ধৰি চলি আছে অবৈধ শিলখনন শিক্ষা বিভাগৰ আজব কাণ্ড শিক্ষা বিভাগৰ পৰা অহা কিতাপৰ টোপোলাত ওলাইছে বাংলা মাধ্যমৰ কিতাপ ডিব্ৰুগড়ৰ তিনখাঙৰ মাহমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পুথিভঁৰালত হোৱা এই ঘটনাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া ভাৰত ভূটান সীমান্তৰ তামোলপুৰত বগীজুলিৰ হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তী আক্ৰমণত প্ৰাণ গৈছে নৱম শ্ৰেণীত পঢ়ি থকা মণিকা বড়ো নামৰ এগৰাকী ছাত্ৰী নিশা অতৰ্কিতে বন্যহস্তী আক্ৰমণ কৰে পৰিয়ালটোৰ বাসগৃহত বন্যহস্তী আক্ৰমণত কথম্পি প্ৰাণ ৰক্ষা পৰে ছাত্ৰীগৰাকীৰ মাতৃ আৰু ভাতৃৰ
বাক্সাৰ মুছলপুৰত হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ বিটিচি প্ৰশাসনৰ বড়োলেণ্ড হেণ্ডলুম মিছনৰ অধীনত এই প্ৰশিক্ষণ কেন্দ্ৰটোত বছৰি 25 গৰাকী যুৱক যুৱতীক হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ প্ৰদান কৰা হয়। নিবনুৱাসকলক আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্যৰে এই প্ৰতিষ্ঠানত দিয়া হয় প্ৰশিক্ষণ। স্নাতক পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে প্ৰথমবাৰৰ বাবে প্ৰয়োগ কৰা সমৰ্থ পৰ্টেলে এতিয়া বিপদত পেলাইছে বহু ছাত্ৰ ছাত্ৰীক। পৰ্টেলটোত থকা কেতবোৰ বিসংগতিৰ বাবে মহাবিদ্যালয়ত নামভৰ্তিৰ পৰা বঞ্চিত হৈছে একাংশ ছাত্ৰ ছাত্ৰী, যাক লৈ শিক্ষাৰ্থীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া। চাংচাৰীস্থিত ডক্টৰ ভূপেন হাজৰিকা আঞ্চলিক চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ সাফল্য। মুম্বাইত অনুষ্ঠিত হৈ যোৱা 18 সংখ্যক আন্তঃৰাষ্ট্ৰীয় ফিল্ম ফেষ্টিভেলত প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে নিৰ্মাণ কৰা চাঞ্চিছোৱা নামৰ চুটি ছবিখনে বেষ্ট ষ্টুডেণ্ট ফিল্মৰ পুৰস্কাৰ আজৰি আনিবলৈ সক্ষম হৈছে। গুৱাহাটী প্ৰেছ ক্লাবত উত্তৰ পূৰ্বাঞ্চলৰ সংস্কৃত ভাৰতী সংবাদমেল সম্বোধন। 2 জুলাইৰ পৰা 14 জুনলৈ গুৱাহাটীস্থিত কে চি দাস কমাৰ্চ কলেজত এক সংস্কৃত প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হ'ব। প্ৰতি বছৰে আয়োজন কৰা হয় এই আৱসীয় সংস্কৃত প্ৰশিক্ষণ বৰ্গ। উত্তৰ পূৰ্বাঞ্চলৰ নিবনুৱাক সংস্থাপিত কৰাৰ লক্ষ্যৰে নেক্টাৰে আৰম্ভ কৰিছে কাৰিকৰী প্ৰশিক্ষণ। মঙলবাৰৰ পৰা বকুৰ জৱাহৰলাল নেহৰু মহাবিদ্যালয়ত আৰম্ভ হৈছে ড্ৰোন উৰণ প্ৰশিক্ষণ। প্ৰথম পৰ্যায়ত উত্তৰ পূবৰ 10 গৰাকী যুৱতীক প্ৰশিক্ষণ দিয়া হৈছে নেক্টাৰে। বিশ্ব মাদক দ্ৰব্য বিৰোধী দিৱসৰ গুৱাহাটী ৰেলৱে ষ্টেচনত সজাগতা ৰেলী। জি আৰ পি আৰু আৰ পি এফৰ সহযোগত ওলোৱা হৈছে এই সজাগতা ৰেলী। ন' টু ড্ৰাগছ, য়েছ টু লাইফ, ড্ৰাগছ স্কিলছ আদি শ্লোগানেৰে সজাগতা ৰেলী বাহিৰ কৰা হৈছে। ড্ৰাগছৰ অপব্যৱহাৰ আৰু অবৈধ সৰবৰাহৰ বিৰুদ্ধে আন্তৰ্জাতিক দিৱস উপলক্ষে মহানগৰী চন্দ্ৰপুৰতো নিচাজাতীয় সামগ্ৰী নিষ্কাশন কৰা হৈছে। শুল্ক বিভাগে গুৱাহাটীৰ দ্বাৰা আয়োজন কৰা এই কাৰ্যসূচী অনুষ্ঠিত কৰিছে। চন্দ্ৰপুৰৰ হাজং বৰিস্থিত ফ্ৰেছ এয়াৰ প্ৰতিষ্ঠানত নিষ্কাশন কৰা হৈছে নিচাজাতীয় সামগ্ৰীখিনি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ডিফুটো কাৰ্বি আংলং আৰক্ষীয়ে দাহ কৰিছে জব্দকৃত ড্ৰাগছ। জিলাখনৰ বিভিন্ন থানাত জব্দ কৰা হৈছে ড্ৰাগছখিনি। দাহ কৰা ড্ৰাগছখিনিৰ মূল্য 16,43,11,440 টকা। ডিফু মাঞ্জাপথত থকা ইটাভাটাত দাহ কৰা হয় ড্ৰাগছখিনি। ধুবুৰীৰ ৰঙামাটিত 4,21,37,100 টকাৰ ড্ৰাগছ ধ্বংস কৰিলে আৰক্ষীয়ে। ধুবুৰী জিলাৰ 800 আৰক্ষী থানাৰ পৰা মুঠ 54টা গোচৰৰ ড্ৰাগছ দাহন কৰা হৈছে। বুধবাৰে দণ্ডাধীশ আৰক্ষী অধীক্ষক বায়ু প্ৰদূষণ বিভাগৰ উপস্থিতিত ড্ৰাগছখিনি নষ্ট কৰে। মাজুলীত ড্ৰাগছ বিৰোধী দিৱস পালন কৰা হৈছে। অসম ৰাজ্যিক মাদক দ্ৰব্য নিবাৰণী পৰিষদৰ মাজুলী জিলা কমিটিৰ উদ্যোগত আৰু মাজুলী জিলা আৰক্ষী প্ৰশাসনৰ সহযোগত গড়মূৰত পালন কৰা হৈছে ড্ৰাগছ বিৰোধী দিৱসৰ। হোজাইত নাছিৰ আজমল মেমৰিয়েল কলেজত বুধবাৰে ড্ৰাগছৰ বিৰুদ্ধে সজাগতা সভাৰ আয়োজন কৰা হয়। উক্ত সজাগতা সভাত উপস্থিত থাকে আজমল ফাউণ্ডেশ্যনৰ সঞ্চালক খছৰুল ইছলাম, ৰিকভাৰী ৱেলনেছ ছচাইটিৰ কাৰ্যকৰ্তা। বোকাজানত প্ৰান্তে প্ৰান্তে আয়োজন কৰা হয় ড্ৰাগছ বিৰোধী সজাগতা সভা। বোকাজান আৰক্ষী থানা উদ্যোগত বুধবাৰে থানা চৌহদৰ পৰা বোকাজান চহৰৰ মাজেৰে এক সমদল বাহিৰ কৰা হয়। বাক্সাৰ হিমলত আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱস উদযাপন। বুধবাৰে সমাজ কল্যাণ বিভাগে বাক্সাৰ উদ্যোগত আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱস পালন কৰিছে। এই উপলক্ষে হিমলাৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত এক সজাগতা সমদল উলিওৱা হৈছে। লগতে ড্ৰাগছৰ বিৰুদ্ধে এখনি বাটৰ নাট প্ৰদৰ্শন কৰিছে। বোকাজানত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱস পালন। বোকাজানৰ জিনবাবা হিন্দী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলে ড্ৰাগছৰ ভয়াৱহতাৰ ওপৰত সজাগতাৰ লক্ষ্যৰে এক সজাগতামূলক সভা অনুষ্ঠিত কৰে। ৰাজ্যত আগন্তুক 5 দিনলৈ বৰষুণৰ আগজাননী। অসমৰ লগতে উত্তৰ পূবত বৰষুণৰ সতৰ্কবাণী আজাৰা বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এই তথ্য। 28 জুনলৈ অসম, মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাৰ কিছু ঠাইত ধাৰাসাৰ বৰষুণ হোৱাৰ লগতে বিজুলী ঢেৰেকনি হোৱাৰ সম্ভাৱনা আছে। 29 আৰু 30 জুনত অসম, মেঘালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বুধবাৰৰ পৰা 5 দিনলৈ অসম, মেঘালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত বিভিন্ন স্থানত মজলীয়া আৰু পাতলীয়া বৰষুণ অহাৰ সম্ভাৱনা আছে। অসম সন্তান ৰিয়ান পৰাগে ভাৰতীয় দলত স্থান লাভ কৰাৰ পিছতে নগাঁও জিলাৰ বহমপুৰতো সূচনা হ'ল আনন্দ উল্লাসৰ পৰিৱেশ। বহমপুৰত নৱনিৰ্মিত শ্বহীদ ঠগী ক্ৰীড়া প্ৰকল্পত বৰ্তমান ক্ৰিকেটাৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা নৱপ্ৰজন্মৰ ক্ৰিকেট খেলুৱৈসকলৰ মাজত পৰিলক্ষিত হৈছে ব্যাপক আনন্দ উৎসাহ। জিম্বাবৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগত আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত অসমৰ সুভদীপ ঘোষ। সুভদীপ ঘোষে অসমৰ হৈ 17খন ৰঞ্জী মেচ খেলিছে। আই পি এলৰ দিল্লী কেপিটেলছৰ ফিল্ডিং প্ৰশিক্ষক আছিল সুভদীপ ঘোষ।
অস্কাৰ সমিতিৰ সদস্য হিচাপে নিৰ্বাচিত ৰিমা দাস ভাৰতৰ পৰা তিনিগৰাকীক সদস্যৰূপে নিৰ্বাচিত কৰিছে অস্কাৰে আৰু এছ এছ ৰাজা মৌলিক অস্কাৰ সমিতিৰ সদস্যৰূপে নিৰ্বাচিত চামা দাস পিকো অস্কাৰ সমিতিৰ সদস্যৰূপে নিৰ্বাচিত গণেশগুৰি কৰ ভৱনত জি এছ টি সম্পৰ্কীয় মত বিনিময় অনুষ্ঠান অনুষ্ঠানত অংশ লৈছে বিত্তমন্ত্ৰী অজন্তা নেওগ মন্ত্ৰী অশোক সিংহাল আৰু কৰ আয়ুক্ত পল্লৱ গোপাল ঝাই বিভিন্ন প্ৰান্তৰ ব্যৱসায়ী কৰ বিষয়াৰ সৈতে মত বিনিময় কৰা হয় এই অনুষ্ঠানত মহানগৰী কাহিলিপাৰা হত্যাকাণ্ডৰ অভিযুক্ত হীৰামণি হালৈ আৰু অৰূপ দাসক বুধবাৰে আদালতত হাজিৰ কৰোৱা হয় আদালতত দুই অভিযুক্তক অধিক সোধা পোছাৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হয় মঙলবাৰে পৰোক্ষে প্ৰেমৰ বাবে স্বামী দুমণিক হালৈক হত্যা কৰিছিল দুয়োৱে ইতিমধ্যে আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে হত্যাত ব্যৱহাৰ হোৱা গাৰু আৰু চূৰ্ণী প্ৰথম অৱস্থাত পত্নী হীৰামণিয়ে আৰক্ষী তদন্ত কৰা নাছিল সহযোগ হত্যাকাণ্ডৰ প্ৰেমিক অৰূপ দাসেও প্ৰথমে সহযোগ কৰা নাছিল কিন্তু পিছত পৃথকে পৃথকে চলোৱা জেৰাত অৰূপে স্বীকাৰ কৰে হত্যাকাণ্ডৰ কথা অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতৰ অলিম্পিক হস্পিটেলিটি হাউচ আগন্তুক পেৰিছ 2024 অলিম্পিকত ইণ্ডিয়া হাউচত থাকিব বিশেষ তাৎপৰ্য ভাৰতৰ অলিম্পিক জগতৰ অংশগ্ৰহণৰ 100 বছৰ সম্পূৰ্ণ হোৱাৰ স্মৃতিত অনুষ্ঠিত হ'ব ইণ্ডিয়া হাউচ ইণ্ডিয়া হাউচৰ অংশীদাৰিত্বৰ অংশ হিচাপে থাকিব ৰিলায়েন্স ফাউণ্ডেশ্যন বুধবাৰে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ ইণ্ডিয়া হাউচৰ অলিম্পিকত উপস্থিত থাকে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা এম্বানী প্ৰযুক্তিবিদ্যাই দেশত চহকী সংস্কৃতি ক্ৰীড়া ঐতিহ্য আৰু ভাৰতৰ অতীত বৰ্তমান আৰু ৰোমাঞ্চকৰ ভৱিষ্যত প্ৰদৰ্শন কৰিব ইণ্ডিয়া হাউচে দৰ্শনাৰ্থীসকলক ক্ৰীড়া কিংবদন্তীসকলৰ সৈতে মত বিনিময়ৰ বাবেও এখন মঞ্চ প্ৰদান কৰিব পেৰিছৰ পৰম্পৰাগত উদ্যান ডেলা ভিলেজত নিৰ্মাণ কৰা হৈছে এই ইণ্ডিয়া হাউচ ইণ্ডিয়া হাউচৰ উপৰিও এই উদ্যানখনত নেডাৰলেণ্ড কানাডা ব্ৰাজিল ফ্ৰান্সকে ধৰি 14খন দেশীয় ঘৰ আছে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।